বিটিচিৰ উন্নয়ন আৰু বিকাশ। মই উপস্থিত আছোঁ ওদালগুৰিৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰিগাঁৱৰ পৰা খাওৰাং হৈ ভৈৰৱকুণ্ড হৈ ভূটানলৈ যোৱা পথ। আৰু এই গড়কাপ্তানি পথটোৰ যিখন দলং আছিলে, এই দলংখন যোৱা আগষ্ট মাহতেই মানে খহাই নিলে দলঙৰ মাথাটো। তাৰপিছত ইয়াত যিজন স্থানীয় বিধায়ক আছিলে, বিধায়কজন আহিলে, বিধায়কজনে প্ৰতিশ্ৰুতি দিলে। তাৰপিছত কিন্তু আজিলৈ এই অঞ্চলৰ ৰাইজৰ বাবে কোনো যাতায়াতৰ সুবিধা নহ'ল। এইদৰেই আচলতে এইটো খহনীয়া হৈয়ে থাকিল, যাৰ ফলত সম্পূৰ্ণ গড়কাপ্তানি পথ আৰু দলঙৰ মাজত সংযোগ বিচ্ছিন্ন হৈ গ'ল। এইদৰে এইসকল লোক নৈৰ মাজেৰে তেওঁলোক যাতায়াত কৰিব লাগে, যাৰ ফলত তেওঁলোকে বাৰিষা হ'লে বা পানী বেছিকৈ আহিলে, ভূটান পাহাৰৰ পৰা নামি অহা পানী বেছিকৈ আহিলেই তেওঁলোকে যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ যায়। এয়ে হৈছে বিটিচিৰ উন্নয়ন আৰু বিকাশ। কি ক'ব, সমস্যা কেনেকুৱা হৈছে? সমস্যাটো ছাত্ৰ ছাত্ৰীয়ে কিমান কষ্ট পাই আছে, আমাক দলঙহে লাগে, এইটোৱে আমাৰ ডাঙৰ কথা। ইমান কষ্ট হৈছে, পানী পাৰ হয়, কেতিয়াবা ধুই নিব খোজে, উল্টি যায় কিছুমান ছাত্ৰ ছাত্ৰী, ইমান কষ্ট। কিমান দিন হ'ল এইটো? কিমান হ'ল? একমাহমান, দুইমাহমান হ'ল কি? দুইমাহমান হ'ল। ইয়াতো এজন স্থানীয় বিধায়ক আছে, আহিছিল কিন্তু গোবিন্দ আহিছিলে, কোনো খবৰ নাই, কাম নাই, আহি গ'ল সেই গোবিন্দ, তথাপি কাম নাই। আমাক এতিয়াতে সভা হৈ আছে আৰু ছাত্ৰ ছাত্ৰী ইমান কষ্ট পাই আছে, ইয়াৰ কাৰণে আমি দলং লাগে। উন্নয়ন কিমান দেখিছে আপুনি? হা, উন্নয়ন কিমান দেখিছে? উন্নয়নটো আৰু আমি বহুত কষ্ট পাই আছোঁ না, উন্নয়ন আমি কষ্ট পাই আছোঁ, কষ্ট পাই আছে। কি হৈছে, কিয় দলংখন ভাল কৰি দিয়া নাই এতিয়ালৈকে? মানে আপোনালোকক ধন্যবাদ দিছোঁ, এইটো আমাৰ পিছ পৰি থকা অঞ্চলত আহি পেলাই যে আমাক এতিয়া অলপ উদগাই দিছে, এইটো মই বহুত ভাল পাইছোঁ। কথা হ'ল এইটোৱে, আমাৰ যিটো ওদালগুৰি সমষ্টিত বিধায়ক থাকিও নাথাকা, কাৰণ তেওঁৱে বি টি চিৰো ডিপুটি আৰু আমাৰ কিবাৰো এম এল এ, দুটা পদ লৈ ফালে, কিন্তু এটা কাম সি খাতং কৰি দিব নোৱাৰে, সেইটোৱে আমাৰ বিধায়ক। আপুনি উন্নয়ন বি টি চি প্ৰমোদ বৰুৱাই কৈ আছে যে উন্নয়ন আৰু বিকাশ, বিকাশ এটা হৈছে নে আপোনাৰ? বি টি চিৰ কথা আৰু বি টি আৰৰ কথা কি ক'ম, মোৰ অঞ্চলতো একো নাই, একো নাই, খালি মানে কথা শুনি থাকোঁ ডাঙৰ ডাঙৰ, কিন্তু কামৰ এটাও নাই, একো নাই। এতিয়ালৈকে এইটো ইমান মোটামুটি 2-2.5 মাহ হৈ গ'ল দলং ভাঙাখন, এতিয়ালৈকে মানে দেখাই পোৱা নাই, একো ব্যৱস্থা নাই, ব্যৱস্থাটো নাই কিন্তু দেখাই পোৱা নাই নেকি, মোৰ হিচাপে এনেকুৱা লাগি আছোঁ, দেখা নাই, দেখা নাই। হয়, আৰু কিছু লোক আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানে কিমান দেখিছে উন্নয়ন, যিহেতু দুবছৰ 2-3 মাহ হৈ গ'ল আপোনালোকৰ এই অঞ্চলৰ যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ গ'ল এটা গড়কাপ্তানি পথ। বাৰু, ধন্যবাদ দিছোঁ আপোনালোকৰ কাৰণে, আপোনালোকে আমাৰ জেগাত আহি পেলাই আমাক উন্নয়নৰ কথা সুধিছে। আপোনালোকে চবেই দেখা পায় মানে উন্নয়ন, উন্নয়ন মানে দেখা পাইছে কিমান দ হৈ আছে। আমাৰ ষ্টুডেণ্টবিলাক এইফালে স্কুলত যায় কিন্তু স্কুলত যাব নোৱাৰা অৱস্থা হৈ আছে। আমাৰ এইফালে কেতিয়াবা বেমাৰ আজাৰ যদি হয় আমি হৰচিঙা মডেল হস্পিটেললৈ যাব লগা হয়। এতিয়া যদি ৰাস্তা নাই, বানপানী যদি আহে, তেনেহ'লে আমি হস্পিটেল কেনেকুৱা যাম? এতিয়া যাব নোৱাৰে, বহুত দিগদাৰ। মানে আমাৰ মানে যোনটো মেইন ৰাস্তা, এইটো হ'ল আমাৰ কাৰণে মেইন ৰাস্তা, স্কুলত আহিবৰ কাৰণে ল'ৰা ছোৱালীবিলাক স্কুলত আহে, কিন্তু ইহঁতে আহিব নোৱাৰা নিচিনা অৱস্থা হৈ আছে। এতিয়া আমাৰ বিধায়ক থাকি ফালেও যদি এনেকুৱা যদি অৱস্থা হয়, এইটো উন্নয়ন বুলি ক'ম না কি ক'ম? মানে চবেই যদি দেখা পাইছে, আমি এইটো ক'ব পাৰে মানে উন্নয়নটো হোৱাই নাই। এতিয়া মানে ছুইজাৰলেণ্ড হোৱা বুলি কয় যে ছুইজাৰলেণ্ড, এইবিলাক ছুইজাৰলেণ্ড নেকি? এইবিলাক চাওক কেনেকুৱা ছুইজাৰলেণ্ড, ছুইজাৰলেণ্ডৰ জেগাবিলাক দহা দহা হৈ থাকে নেকি? একো ছুইজাৰলেণ্ডৰ কাৰণে একো কম্পেয়াৰো কৰিব নোৱাৰে, কিয় কৰিব নোৱাৰে, এইটো জাষ্ট অনলি মানে কথাতহে ছুইজাৰলেণ্ড। কিন্তু মানে দেখা যদি দেখায় বা যদি চাই আপোনালোকে মানে ছুইজাৰলেণ্ডটো ক'ত, ছুইজাৰলেণ্ডটো ছুইজাৰলেণ্ড জেগাতেই আছে, কিন্তু আমাৰ বি টি চিত মানে ছুইজাৰলেণ্ড বুলি কোৱা কথাটো ৰাস্তাই নাই। এতিয়া ছুইজাৰলেণ্ডত আমি ক'ত যাম এতিয়া যদি ৰাস্তাই নাই? মানে গোবিন্দ বসুমতাৰী একো কাম কৰা নাই? গোবিন্দ বসুমতাৰী ছাৰে আমাক আহি পেলাই সেইদিনা 15 আগষ্টত বুলি আহিছিলে, কিন্তু এতিয়ালৈকে এইটো কামটো এতিয়ালৈকে আগবাঢ়া নাই, মানে এতিয়ালৈকে কৰিবও ইচ্ছা কৰা নাই চাগে, এইটোতো আমি গম নাপাওঁ। কিন্তু ছাৰে যদি আহি পেলাই যদি চাইছে, কমচে কম এইবিলাক মানে ছাৰে মানে বনাই দিব লাগিছিলে। ইমান আমাৰ ষ্টুডেণ্ট আছে, এফালে যাব লগা ৰাস্তা যদি আমাৰ যদি নাই, তেনেহ'লে আমি কানেক্টিভিটি নাই। এতিয়া মানে আমি হৰচিঙা যদি যাব ইচ্ছা কৰোঁ বা স্কুলত যদি যাব ইচ্ছা যদি আমি কৰোঁ, তেনেহ'লে কানেক্টিভিটি নাই, এতিয়া কানেকশ্যন নোহোৱা নিচিনা হৈ গৈছে। এতিয়া মানে আমি যাব খুজিলে মানে ৰাস্তাটো মানে দীঘলীয়া ৰাস্তা যাব লাগে,
ঘূৰি ঘূৰি যাব লাগে। এতিয়া যদি আমাৰ মেইন ৰাস্তা থাকি ফালে যদি আমি ঘূৰি ফালে যাব লগা হয় তেনেহ'লে এইটো উন্নয়নৰ কথা ক'লে কেনেকুৱা হ'ব? এইটো উন্নয়ন কেমেৰা সহযোগ দেখুৱাবলৈ নিজৰ আচলতে ছাত্ৰ ছাত্ৰীসকল কিদৰে যাতায়াত কৰে মোৰ কেমেৰা সহযোগী দেখিছে। এইদৰে আচলতে প্ৰতিদিনে শ শ ছাত্ৰ ছাত্ৰী এই পথেৰে যাতায়াত কৰে। তাৰপিছতো কিন্তু যিজন বিধায়ক আছে সেই বিধায়কজনলৈ আজিলৈ চকুত নপৰিল। তেওঁ আহিলে, প্ৰতিশ্ৰুতি দিলে, তাৰপিছত কিন্তু এই অঞ্চলৰ বাবে কোনো ধৰণৰ কাম নকৰিলে, যিটো পথে নেকি এখন বহিৰাষ্ট্ৰৰ লগত সংযোগ কৰিছে সেই পথটো কিন্তু আজিলৈ কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে। কি ক'ব দাদা, কিয় এই দুৰৱস্থা? আপোনালোকৰ দুৰৱস্থা বুলি ক'বলৈ গ'লে এইটো দুখবি হয়, যিহেতু তেখেত আমাৰ ওদালগুৰি সমষ্টিৰ বিধায়ক হয় তথা আকৌ বিটি চিফ ডিপুটি চিফ হয়, কিন্তু তেখেতে অহা বুলি আমি গম পাওঁ যোৱা 15 আগষ্টৰ তাৰিখে। তো স্বতেও তেখেতৰ যিটো নেকি সদিচ্ছা নাই বুলি আমি ক'ব লাগিব, কাৰণ ডেভেলপমেণ্ট এটা মোটামুটি শূন্য বুলি ক'লে ভুল নহয়, কাৰণ বিটি আগৰ যিটো নেকি ডেভেলপমেণ্টৰ যিটো নেকি নমুনা তাৰমানে আমি ইকো পোৱা নাই, ছুইজাৰলেণ্ড দেখা নাই, তেনেকুৱাটো বাস্তৱতটো হোৱাই নাই, কোনোদিন নহ'বও নিচিনা পাইছোঁ আৰু। যদিহে যাবলৈ ৰাস্তা নাই, আৰু বিশেষকৈ ক'বলৈ গ'লে এইটো ৰাস্তা গেৰুৱা ডাউদিগাঁৱৰ লগতে খাওং তেনেকৈ আপোনাৰ হাতীখলি তেনেকুৱা বিভিন্ন ধৰণৰ আমাৰ গাঁৱৰ লগতে মানে সংযোগিতা পথ, লগতে আপোনাৰ এতিয়া ব্যৱসায়িক এটা পথ, তাৰ লগতে আকৌ স্কুলত তাৰমানে ল'ৰা ছোৱালী আহে, তেখেতসকলে বৰ্তমান সুবিধা আহি পৰে। কিন্তু আপোনালোকৰ ইয়াতে এজন বিধায়ক আছে, বিধায়ক গোবিন্দ বসুমতাৰী, তেওঁ দুটা দায়িত্বত আছে, বি টি চিৰ ডেপুটি চিফ আৰু ইফালে বিধায়ক, তেওঁ কি কাম নকৰে? তেনেকুৱাটো আমি কামৰ নমুনা আমি দেখা পোৱা নাই যিলৈকে, কাৰণ যিজন আমাৰ বিগত কাৰ্যকালৰ বিধায়ক তথা মন্ত্ৰী আছিলে বিহণ্ডেবাৰী চাহ, তেখেতে যিটো নেকি তাৰমানে কণ্ট্ৰিবিউশ্যন বহুকেইটা আমি দেখা পাইছিলোঁ, কিন্তু তেনেকৈ তাৰমানে গোবিন্দ চাহৰ তাৰমানে যিটো নেকি অৱদান আমি দেখা পোৱা একো দেখা নাই। মই এটা কথা ক'ব লাগিব যে এই আচলতে উন্নয়ন আৰু বিকাশ যি ছুইজাৰলেণ্ডৰ কথা কোৱা হয় এইটোৱে হৈছে উন্নয়ন আৰু বিকাশ। এইটো গড়কাপ্তানি পথৰ লগত আজি 4-5 মাহ ধৰি বা 3 মাহ ধৰি এইদৰে আচলতে সংযোগ বিচ্ছিন্ন হৈ আছে। তাৰপিছতো কিন্তু ইয়াৰে স্থানীয় বিধায়কে হওক বা বি টি চিৰ যি বিষয়ববীয়া আছে তেওঁলোকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে, আৰু নকৰাৰ ফলত এই সকলোকে আচলতে প্ৰতিদিনে হাৰাশাস্তি খাব লগা হয়। নিৰ্বাচনৰ সময়ত অধিক উৎসাহেৰে তেওঁলোকে ভোটদান কৰে, ভোটদান কৰাৰ পিছত এজনক জয়ী কৰে, তেওঁ ৰাজা হয়, ৰাজা হোৱাৰ পিছত কিন্তু প্ৰজাৰ ফালে তেওঁলোকে পিছ দিয়ে, যাৰ ফলত এই দুৰৱস্থা ভুগিব লগা হয় এই অঞ্চলবাসীয়ে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।